নগাঁও জিলা ঔষধ ব্যৱসায়িক সন্থাই আজি এটা খুব সুন্দৰ পদক্ষেপ লৈছে নগাঁৱত তেখেতসকলে এখন এম্বুলেঞ্চ সেৱা আজিৰ পৰা মুকলি কৰিছে আৰু মই আশা কৰিছোঁ যে এই এম্বুলেঞ্চ আজি সেৱাই নগাঁওবাসী ৰাইজৰ বিশেষ মধ্য কামত যথেষ্ট উপকৃত হ'ব আৰু এটা এটা খুব ডাঙৰ অনুষ্ঠান নগাঁও জিলা ব্যৱসায় আমাৰ যিখন ঔষধ ব্যৱসায়িক সন্থা তেওঁলোকে যথেষ্ট সংখ্যক ৰাইজৰ পৰা কাম কৰি গৈছে আৰু এই যিখন এম্বুলেঞ্চ তেওঁলোকে বিনামূলীয়া কৰিম বুলি কৈছে ক'ৰবাত হয়তো চাগৈ অলপ চলপ তেওঁলোকে মূল্য ল'ব কিন্তু মই ভাবোঁ যে যিখিনি দুখীয়া মানুহে আছে যথেষ্ট যিখিনি মানুহৰ আজি দৰকাৰ হয় এই এম্বুলেঞ্চখন তেওঁলোকে ব্যৱহাৰ কৰিব পাৰিব গতিকে মই তেওঁলোকৰ এই আজি পদক্ষেপ মই ধন্যবাদ জনাইছোঁ অহা কাইলৈ দুই বজাত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ বাইপাছত যে বৰঘাটত তেখেতে এখন নিৰ্বাচনী সভাত তেখেতে ইয়াত আহিব আৰু মই আশা কৰিছোঁ যে তাত আমি যথেষ্ট সংখ্যক তাত লোক হ'ব আৰু প্ৰায় পঁচিছশ বা ত্ৰিছ হাজাৰ মানুহৰ সমাগম হ'ব মই ৰাইজক সহযোগিতা কামনা কৰিছোঁ এইটো এটা মহান সপোন আছিলে যোৱা বহুদিন ধৰি আমি ভাবি আছিলোঁ যে নগাঁও ৰাইজৰ কাৰণে নগাঁও জিলাৰ ঔষধ ব্যৱসায়খন ঠাইত কিবা এটা মহান কাম কৰিব লাগিব এই ক্ষেত্ৰত এম্বুলেঞ্চ সেৱাটো এটা আমাৰ মাজত এটা মহান কাম বুলি পৰিগণিত হয় গতিকে তাৰে কাৰণে আমি সকলো আগুৱাই আহি পেলাই নগাঁও জিলা ঔষধ সৌ ব্যৱসায় সন্থাৰ কেইবাজনো ব্যক্তিয়ে আমি নিজাবগীয়া প্ৰচেষ্টাত আমি আজি এই এম্বুলেঞ্চ সেৱাভাগ ৰাইজৰ মাজত আগুৱাই নিবলৈ সক্ষম হৈছোঁ গতিকে ভৱিষ্যতলৈও নগাঁও জিলা ঔষধ ব্যৱসায় সন্থাৰ হৈ মই সম্পাদক সীমান্ত শইকীয়াই আৰু কেনেধৰণে সহায় কৰিব পাৰোঁ ৰাইজক তাৰ বিভিন্ন ব্যৱস্থা লোৱা হ'ব বুলি মই আপোনালোকৰ ওচৰত প্ৰতিশ্ৰুতি দিছোঁ সমগ্ৰ বিষয়টো ক'বলৈ গ'লে এতিয়া মই আপোনালোকৰ ওচৰত বিশেষ ধৰণে একে ক'ব নোৱাৰিম যিহেতু অলৰেডি আমাৰ ৰাজ্যিক প্ৰতিনিধিয়ে জনাইছে গতিকে এইটো কিছুমান থাকে কেতিয়াবা কাৰোবাৰ ক্ষেত্ৰত কিছুমান মনোমালিন্য হয় বা যি নহওক কিন্তু আমাৰ প্ৰধান লক্ষ্য হৈছে ৰাইজৰ কাৰণে এইটো কোনো ব্যক্তি স্বাৰ্থত নহয় এইটো সমাজ স্বাৰ্থত কৰা হৈছে সামাজিক দায়বদ্ধতাশীল ব্যক্তি হিচাপে মই মোৰ কৰ্তব্য পালন কৰিছোঁ ইয়াত মই ভাবোঁ মোৰ ইয়াত কোনো স্বাৰ্থ নিহিত হৈ থকা নাই নগাঁও জিলা ঔষধ ব্যৱসায় সন্থাৰ হৈ পেলাই এম্বুলেঞ্চখন ভাগ মই আগুৱাই লৈ গ'বলৈ যিখিনি চেষ্টা বা প্ৰয়াস কৰিছোঁ তাত আপোনালোকেও যিখিনি সহায় সহযোগিতা কৰিছে সেইজন প্ৰতিজন নগাঁওবাসীৰ এইটো দায়িত্ব বা কৰ্তব্য বুলি মই ভাবোঁ ইয়াত কোনোবাই বেয়া পায় কোনোবাই ভাল পায় যদি নিজাবকীয়াকৈ কিবা লৈছে পদক্ষেপ সেইটো বৰ দুখজনক আৰু ভৱিষ্যতে নগাঁৱত এনেকুৱা ধৰণৰ পদক্ষেপ যাতে বেলেগে নলয় সেইটো এটা চিন চেপ হিচাপে থাকক কাৰণ এইবোৰে মানুহৰ মাজত এটা বেয়া প্ৰভাৱ পেলায় কাৰণ কিয় ইয়াত এম্বুলেঞ্চখন কিনি আনি পেলাই প্ৰায় চাৰি পাঁচ মাহ ধৰ মাহ ধৰি পেলাই পৰি আছিলে যথেষ্ট বেয়া অৱস্থা গৈছিলেগৈ গতিকে এনেদৰে যদি আমি নকৰোঁ আগুৱাই নাহোঁ মই সম্পাদক হিচাপে মই আগলৈনো বেলেগক কি বুলি ক'ব পাৰিম গতিকে সেইকাৰণে মই আগুৱাই আহি আজি আপোনালোকৰ ওচৰত এই এম্বুলেঞ্চভাগ উন্মোচন আনুষ্ঠানিকভাৱে উন্মোচন কৰিলোঁ ধন্যবাদ ধন্যবাদ আজি নগাঁও জিলাৰ ঔষধ ব্যৱসায়িক ঠাই আজি বিনামূলীয়া যিটো এম্বুলেঞ্চ ছাৰ্ভিচ তেওঁলোকে মুকলি কৰিছে সেইটো সঁচাকৈ তেওঁলোকৰ কাৰণে বহুত সুন্দৰ পদক্ষেপ তো বিনামূলীয়াকৈ তেওঁলোকে যে চলাব বুলি সেইটোৰো মোৰ সন্দেহ আছে কিবা নিশ্চয় এটা চাৰ্জ ল'ব লাগিব যি নহওক তেওঁলোকে যিটো এটা পদক্ষেপ লৈছে সেইটো আমাৰ নগাঁও জিলাবাহী ৰাজ্যৰ কাৰণে এটা বহুত ডাঙৰ মানে এটা এচিভমেণ্ট তেওঁলোকৰ কাৰণ এনেকুৱা অসমত ধৰক আজিলৈকে মই জনাত কোনো মানে আমাৰ ড্ৰাগলে এছ'চিয়েচনৰ ফালৰ পৰা এনেকুৱা ধৰণৰ এম্বুলেঞ্চ সেৱা মুকলি কৰা নাই এই নগাঁও জিলাতে প্ৰথম হৈছে চ' তেওঁলোকক মই শুভেচ্ছা জনাইছোঁ আগত দিনতো তেওঁলোকে এনেকৈ ৰাইজৰ কাৰণে কাম কৰি যাওক তেওঁলোকৰ নিজৰ ব্যৱসায়ৰ লগতে ৰাইজৰ কাৰণে যাতে কিবা এটা কৰিব পাৰে ৰাইজক যাতে কিবা এটা দিব পাৰে ৰাইজে তেওঁলোকক বুজিব পাৰে যে তেওঁলোকে ব্যৱসায়টো যে কৰিছে অকল তেওঁৰ নিজৰ মুনাফাৰ কাৰণে নহয় পাব্লিকৰ কাৰণে যে কিবা এটা ভাবিছে এইটো এটা কৰিব গতিক মই ধন্যবাদ জ্ঞাপছোঁ গতিকে আগত তেওঁলোকৰ শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা আকৌ তেওঁলোকে আগবাঢ়ি যাওক ভালকৈ কৰোঁ এইটো দুখৰ বিষয় আজিৰ নিচিনা এনেকুৱা এটা পৰিৱেশত নগাঁৱৰ সম্পাদকজনৰ নথকাটো সঁচাকৈয়ে দুখৰ কথা কোনেও কেতিয়া এই কথা ভবা নাছিলোঁ যে এনেকুৱা হ'ব বুলি তেওঁলোকৰ মাজত সৰু কিবা কিবি থাকিব পাৰে সেইবিলাক কথাৰ মাজে আলোচনাৰ মাজেৰে শেষ কৰি আজি এনেকুৱা এটা মহৎ উদ্দেশ্য মহৎ কামত তেখেতৰ উপস্থিতি কিন্তু নথকাটো সঁচাকৈ দুখৰ বিষয় মই অল ইণ্ডিয়া অৰ্গেনাইজেশ্যন অফ কেমিষ্ট্ৰেণ্ড ইষ্টৰ এজন কাৰ্যবাহী সদস্য হিচাপে মই মন্ত্ৰৰ পৰা গভীৰ ক্ষোভ প্ৰকাশ কৰিছোঁ তেখেতৰ অনুপস্থিতিটো আচলতে আমাৰ এটা মহৎ উদ্দেশ্য লৈ পেলাই আমি ডিচকাউণ্টটো আৰম্ভ কৰিছিলোঁ আমি বিচাৰিছিলোঁ দুখীয়া মানুহ যি ৰিকুৱায়াৰমেণ্ট যাৰ কাৰণে প্ৰয়োজন হয় যি বিয়ে কৰিব নোৱাৰে তেখেতলোকৰ কাৰণে আমি ডিছকাউণ্টৰ ব্যৱস্থা এটা কৰিছিলোঁ কিন্তু অতি দুৰ্ভাগ্যৰ কথা যে যিসকল মানুহক আমি টাৰ্গেট কৰি পেলাই ডিছকাউণ্টৰ ব্যৱস্থাটো কৰিছিলোঁ এতিয়া সেইখিনি ওলোটা হৈ গ'ল ডাঙৰ ডাঙৰ মানুহে যি আপোনাৰ ধৰক বাগানৰ মালিক কিবা কিবা ডাঙৰ ডাঙৰ মানুহ ধৰক তেনেকুৱা মানুহখিনিয়ে গৈ ডিছকাউণ্টটো বিচৰা হ'ল গতিকে অভিয়াছলি আমি তেখেতলোকৰ কাৰণে এইটো কাম কৰা নাছিলোঁ এতিয়া আমাৰ উদ্দেশ্য আছিল মহৎ কিন্তু সেই মহত্ব উদ্দেশ্যত আমি আগবাঢ়িবলৈ যাওঁতে আমাৰ মাজত কেৰুণ লাগিলে কিছুমান আমাৰ নিজৰ মানুহৰ মাজত গতিকে তাৰ কাৰণে আমি নিজে দুখী কৰিছোঁ চাওক আজি মদৰ লগত আপুনি যাওক ডিছকাউণ্ট নাপায় আজি ডক্টৰ গ'লে যাওক ডিছকাউণ্ট নাপায় লেবৰেটৰীলৈ যাওক ডিছকাউণ্ট নাপায় আপুনি কোন জেগাত ডিছকাউণ্ট পাব ভাৰতবৰ্ষত মাত্ৰ তিনিটা বস্তুৰ মূল্য মানে লাভাংশ গভমেণ্টে তৈয়াৰ কৰে এটা হৈছে মদ এটা হৈছে ঔষধ আৰু এটা হৈছে আপোনাৰ পেট্ৰ'জত সামগ্ৰী অকল এইকেইটাতে ভিতৰত অকল এইটোৱেই হৈছে আপোনাৰ ঔষধটোৱেই হৈছে এটা জেগাত য'ত বাৰ্গেনিং কৰে বাৰ্গেনিং কৰাত কৰাৰ ফলত কি হৈছে ডিছকাউণ্ট কৰাৰ ফলত কি হৈছে বজাৰত মানে ঔষধো ব্যৱসায়ী বুলিয়ে কৈছোঁ তেওঁলোকে কি হৈছে বিভিন্ন ধৰণৰ নট অফ ষ্টেণ্ডাৰ্ড কোৱালিটি এন এছ কিউ বুলি কয় যিটো কয় তেনেকুৱা ধৰণৰ নিম্নমানৰ ঔষধ আনি পেলাই কমটি দামত দিয়াৰ এটা প্ৰতিযোগিতা চলিছে সেই প্ৰতিযোগিতাটোক বন্ধ কৰিবৰ কোনো পদ্ধ পৰা নাই আপোনালোকে চাব নেশ্যনেল মিডিয়াতে চাওক বা আপোনালোকৰ নিজৰ মিডিয়াতে চাওক প্ৰায়ে দেখা পাব যে অবৈধ ঔষধ ইটো সিটো সিটো ওলাই থাকে গতিকে অসমত তেত্ৰিছখন জিলাত মাত্ৰ এতিয়ালৈকে ৰিজনেল ড্ৰাগ টেষ্টিং লেবৰেটৰী এটা মাত্ৰ আছে ইয়াতে ড্ৰাগ টেষ্ট কৰিব পৰা সুবিধাটো আমাৰ অসমত মাত্ৰ এটা অসমৰ তেত্ৰিছখন জিলাৰ তেত্ৰিছজন ড্ৰাগ ইনস্পেক্টৰে মাহে যদি ত্ৰিছটাকৈ আপোনাৰ দৰৱ চেম্পুল যদি কালেক্ট কৰি চেক কৰিবলৈ দিয়া যায় তেতিয়াহ'লে অসম চৰকাৰৰ ওচৰত তেনেকুৱা ইনফ্ৰাষ্ট্ৰাকচাৰ নাই গতিকে আপোনালোকৰ এই মাধ্যমৰ যোগেদি মই অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰলৈ বাৰ্তা প্ৰেৰণ কৰিব খুজিছোঁ যে অসমত আৰু মিনিমাম মিনিমাম আৰু চাৰিটা ৰিজনেল ডাগ টেষ্টিং লেবৰেটৰী স্থাপন কৰিব লাগে থেংক ইউ